Hello friends, welcome to my channel Gyan Prakash Assam. তো Dibrugarh University B.Ed entrance online apply হৈ আছে আপোনালোকে জানে যদি এতিয়ালৈকে আপুনি এপ্লাই কাৰণে বা দেৰি কৰিম বুলি ভাবিছে তেনেহলে কিন্তু বহুত মানে ভুল হ'ব পাৰে কাৰণ এপ্লাইত কিছুমান টাইমত কি হয় পেমেন্টৰ গণ্ডগোল হৈ যায় কিবা হৈ যায় সো এই কাৰণে এতিয়া পৰে আপুনি পাৰিলে এপ্লাই কৰি দিব আৰু ইয়াতে আমি স্টেপ বাই স্টেপ মানে জানিম কোন ঠাইত কি দিব লাগে বা কেনেকৈ এপ্লাই কৰিব লাগে একদম পোষ্ট টু লাষ্ট ওকে তো ভিডিওটি স্টার্ট কৰাৰ আগতে মই আপোনাক ইয়াতে জনাম যে যদি এতিয়ালৈকে আপুনি আমাৰ এই ইবুকখন লোৱা নাই তেনেহলে লৈ ল'ব ডেসক্ৰিপশন লিংক দিয়া আছে বেষ্ট ইবুক হয় ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ কাৰণে কাৰণ ইয়াতে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ খিনি পাব ইয়াতে কন্টেন্ট মানে আপোনাৰ যেটো সিলেবাস মতে টপিকবোৰ পাব ওকে যেনেকৈ ইংলিশ ৰিজনিং টিচিং এপটিটিউড হক এইবিলাক জিকে হক এইবিলাক পাই যাব আৰু যেটো 2018 পৰা 2025 লৈকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ আছে হেইবোৰো ইয়াতে পাই যাব উইথ আনসার কি ওকে তো ডেসক্রিপশনত লিংক দিয়া আছে যাতে ডাইরেক্টলি পেমেন্ট কৰাৰ পিছত অটোমেটিক্যালি ডাউনলোড হৈ যাব বহুতে গম নাপায় ইবুক মানে কি ইবুক মানে হল পিডিএফ ফাইল যেটো আপোনাৰ মোবাইলতে বা ল্যাপটপত পঢ়িব পাৰিব যদি আপুনি বিচাৰে প্ৰিন্ট কৰিবও পাৰিব ওকে আৰু যদি প্ৰবলেম হয় ডাইৰেক্টলি হোৱাটছআপৰ জৰিয়তেও ল'ব পাৰে এতিয়া আমি কেনেকৈ এপ্লাই কৰিব লাগে তো তাৰ মানে পইণ্টত লৈ এটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ অফিচিয়েল ওয়েবসাইট যদি আমি তললৈ স্ক্ৰল কৰো ইয়াতে আমাৰ যেটো অনলাইন এপ্লাইৰ লিংক ইয়াতে দেখিব পাৰিম লাইক ইয়াতে B.Ed 2026 ৰ যেটো পোৰ্টেল ইয়াতে নিউ আছে আমি ইয়াতে ক্লিক কৰিম তো ইয়াতে ওপৰৰ পেজটো ইয়াতে হেৰি হোৱা নাই লোড হোৱা নাই যি কি নহক লগইনত যাই কেনে প্ৰথমে আমি কি কৰিব লাগিব যেহেতু নিউ আৰু যদি আগতে কৰিছিল তেনেহলে ডাইৰেক্টলি ফোন নম্বৰ আৰু পাসওয়ার্ড দি কেনে লগইন কৰিব পাৰিব যদি আগৰ বছৰত আপুনি কৰিছিল এপ্লাই ওকে আৰু যদি কৰা নাই নতুন একদম নিউ ফ্ৰেশ ক্যান্ডিডেট হয় তেনেহলে নিউ ইউজাৰ ক্লিক হেয়াৰ ইয়াতে ক্লিক কৰিব তলত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ নামটো আৰু ফোন নম্বৰ আৰু পাসওয়ার্ড ইয়াতে পাসওয়ার্ড কি দিব আপুনি এটা আপোনাৰ নামটো লিখি কেনে এড্ৰেছ বা 1234 বা 2026 যিকোনো এটা দিব পাৰে তাৰপিছত সেই পাসওয়ার্ডটো আপুনি ইয়াতে কনফার্ম কৰি দিব লাগিব তো হিখিনি দিয়াৰ পিছত ৰেজিষ্টাৰত ক্লিক কৰিব তাৰ পিছত আকৌ আপুনি বেক কৰি কেনে লগইন কৰিব এটা আপোনাৰ মোবাইল নাম্বাৰটো আৰু পাসওয়ার্ড যোনটো দিছিলে হেতু দি কেনে ইয়াতে লগইন কৰিব এটা লগইন কৰাৰ পিছত আপোনাৰ ইয়াতে দেখিব পাৰিছে স্টেপ কেইটামান আহি গল ডিব্ৰুগড় ইউনিভাৰ্সিটি পোৰ্টেলৰ ওয়েলকাম আপোনাৰ ইয়াতে ক্লিক হেয়াৰ টু ভিউ মানে ইনফৰমেশনস এডমিশনৰ যিখিনি 2026 ৰ হেৰি আছে তো হেখিনি নোটিছখিনি ইয়াতে দেখিব পাৰিব কোনটো ডিপাৰ্টমেন্টৰ এপ্লাই হৈ আছে হেখিনি ইয়াতে আহি যাব অটোমেটিক্যালি তাৰ পিছত ইয়াতে আপোনাৰ যোনটো হেৰিত স্টেপ 2 আছে তো হেটো স্টেপ 2 ক্লিক কৰিব ইয়াতে চাব বিটেক হক বা ইয়াতে বিটেস B.Ed তো আমি যেহেতু B.Ed এপ্লাই কৰিম তো ইয়াতে এপ্লাইত ক্লিক কৰি দিম তো এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ ডিটেইলছ খিনি আহি যাব যোনটো মই ফিল আপ কৰিছো আপোনালোকে যেহেতু ফিল আপ কৰা নাই ইয়াতে স্টেপ বাই স্টেপ মানে ফিল আপ কৰি ল'ব মানে স্টেপ মানে এখানে তো জানে আপুনি বেসিক জেনাৰেল হেৰিটো নাম আপোনাৰ তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ ইমেইল আইডি ফোন নম্বৰ জেন্ডাৰ তাৰ পিছত ইয়াতে আপোনাৰ ৰিলিজন ওকে তো এইবোৰ সিলেক্ট কৰিব এন্ড দেন ইয়াতে আপোনাৰ যেটো ক্যাটাগৰী আছে তো হেতু SC ST জেনাৰেল যোনটো হয় তো এইখিনি ইয়াতে সিলেক্ট কৰি দিব তাৰ পিছত ইয়াতে আপোনাৰ কমিউনিটি যোনটো আছে তো এইখিনি ইয়াতে যদি এইবিলাক কমিউনিটিৰ পৰা বিলংস কৰে তেনেহলে এটা কমিউনিটি সিলেক্ট কৰিব আৰু যদি নহয় তেনেহলে নান অফ দ্য অবভ দিব কাৰণ এই কিটা কমিউনিটি হয়তো ডিব্ৰুগড় ইউনিভাৰ্সিটি অলপ প্ৰিফাৰেন্স দিব পাৰে তাৰ পিছত ইয়াতে নেশনালিটি ইণ্ডিয়ান হ'ব তো এইখিনি দিয়াৰ পিছত আপোনাৰ কি কৰিব লাগিব ইয়াতে পাৰ্মানেন্ট ৰেজিষ্টাৰ অফ আসাম ইয়েস তাৰ পিছত আপোনাৰ যেটো এক্সাম সেন্টাৰ ইয়াতে আছে তো যোনটো এক্সাম সেন্টাৰত আপুনি যেটো নিয়াৰ বাই হয় আপোনাৰ ঘৰৰ পৰা বা আপুনি যত আছে তাৰ পৰা যোনটো ওচৰত হয় হেতু ইয়াতে ডাইৰেক্টলি সিলেক্ট কৰি দিব ডিব্ৰুগড় যোৰহাট যোনটো হয় আৰু আপোনাৰ ফটো ইয়াতে ফটোটো আপলোড কৰিব লাগিব আৰু ইয়াতে সিগনেচাৰ আপলোড কৰিব লাগিব তো ইয়াতে মানে আপলোড কৰাৰ পিছত জাস্ট আপোনাৰ সেভ এণ্ড নেক্সট ক্লিক কৰিব এটা সেভ এণ্ড নেক্সট ওকে তো চাওক তো সেভ মই যেটো আপলোড কৰিছো তো সেই কাৰণে হোদা নাই নহলে আৰু আপোনাৰ নেক্সট নহয় তো ইয়াৰ পিছত আপোনাৰ যিখিনি ডিটেইলছ আছে ফাদাৰ নেম মাদাৰ নেম গাৰ্জিয়ান নেম এণ্ড দেন অকুপেশনৰ যেটো আছে আপোনাৰ এটা গাৰ্জিয়ানৰ অকুপেশনস তো ইয়াতে লিখি দিব ওকে গাৰ্জিয়ানৰ যোনটো অকুপেশনস হয় তাৰ পিছত গাৰ্জিয়ানৰ এড্ৰেছটো মানে আপোনাৰ গাঁৱৰ নাম বা আপোনাৰ টাউনৰ নাম এটা দিলে হল গাৰ্জিয়ানৰ কন্টাক্ট নম্বৰ তাৰ পিছত আৰ ইউ এমপ্লয়েড যদি এমপ্লয়েড হয় ইয়েস আৰু যদি নহয় আমাৰ বেসিক্যালি যেহেতু সকলো স্টুডেন্টে হয় সো নো দিব তাৰ পিছত ব্লাড গ্ৰুপটো ইয়াতে আছে যোনটো হয় আপোনাৰ হেতু দি দিব ওকে তো এইখিনি দিয়াৰ পিছত আপুনি কি কৰিব লাগিব ইয়াতে সেভ আৰু নেক্সট ক্লিক কৰিব লাগিব ওকে
তো তাৰপিছত ইয়াতে আমাৰ নেক্সট ষ্টেপটো আহিলে পাৰ্মানেণ্ট এড্ৰেছৰ ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ পিন নম্বৰ দিব লাগিব আপোনাৰ ইয়াতে যিটো ষ্টেট আছে সেইটো চিলেক্ট কৰিব লাগিব এণ্ড ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব আপুনি যিকোনো এটা ডিষ্ট্ৰিক্ট ইয়াতে চিলেক্ট কৰি মই ৰেণ্ডমলি এটা যিটো ডিষ্ট্ৰিক্ট যিটো ওপৰত আছে সেইটোৱে চিলেক্ট কৰি আছোঁ তো এইটো চিলেক্ট হোৱাৰ পিছত আপোনাৰ ইয়াতে পিন নম্বৰটো দিব ছেভ এণ্ড নেক্সট তো তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছত ছেভ এণ্ড নেক্সট ইয়াতে ক্লিক কৰিলোঁ তাৰপিছত আকৌ আছে প্ৰেজেণ্ট এড্ৰেছ অ'কে ছেম হ'ব ইয়াতে যিহেতু আগৰখিনি দিছিলোঁ তো ছেমকৈ দি দিব তাৰপিছত আকৌ ছেভ নেক্সট এণ্ড একাডেমিক ডিটেইলছ এতিয়া আহিছে আমাৰ একাডেমিক ডিটেইলছখিনি দিবলৈ তো চাওক ইয়াতে একাডেমিক ডিটেইলছ আপোনাৰ HSLC তাৰপিছত HS তাৰপিছত গ্ৰেজুৱেশ্যন আৰু যদি আপুনি এপিয়াৰিঙত আছে তেতিয়াহ'লে ভালকৈ শুনি লওক কাৰণ বহুতে পিছত যাই কেনে কমেণ্ট কৰে ছাৰ এইটো কি হ'ব মই যিহেতু ৰিজাল্টটো দিয়া নাই চাওক যদি আপুনি এপিয়াৰিং আছে তেনেহ'লে ইয়াতে এপিয়াৰিং অপশ্যন আছে গ্ৰেজুৱেশ্যনৰ আপোনাৰ মাৰ্কছ কোনো ফিল আপ কৰা ইয়াতে দৰকাৰ নাই ইয়াতে জাষ্ট ইয়াতে এপিয়াৰিঙত যদি আপুনি এটা ক্লিক কৰি দিব এইটো ৰাইট চিনটো আহি যাব অট'মেটিকেলি তাৰপিছত এই গ্ৰেজুৱেশ্যনৰ যিটো বাকচকেইটা এইটো বন্ধ হৈ যাব চাইছে না তো এনেকৈ বন্ধ হৈ যাব যদি আকৌ ইয়াতে ক্লিকটো উঠাই দিয়ে আকৌ খুলি খাব চ' ইয়াতে আমাৰ এপিয়াৰিং দি কেনে ইয়াতে জাষ্ট অফ কৰি দিলে হ'ল যদি আপুনি এপিয়াৰিং আছে অ'কে এইখিনি ফিল আপ কৰা হৈ গ'ল ছাবজেক্ট স্পেচিফিক মানে আপোনালোকৰ এইটো হেৰি কৰিব যিটো ছাবজেক্টখিনি আছিলে লাইক আপোনাৰ ছেবা মেট্ৰিকত কোন কোন ছাবজেক্ট আছিলে এছামিছ ইংলিছ তো সেইখিনি ছাবজেক্ট গোটেইখিনি ছাবজেক্ট লিখি দিব ইয়াতে পাৰিলে ব্ৰাঞ্চবিলাক অ'কে তাৰপিছত আমাৰ ইয়াতে ছেভ নেক্সটত ক্লিক কৰি দিব ইয়াতে আমাৰ আদাৰ ৰিজাৰ্ভেশ্যনৰ বস্তুখিনি আহি গৈছে যদি আপোনাৰ বেলেগ ৰিজাৰ্ভেশ্যনত কিবা কোটাৰ আণ্ডাৰ পৰে ইউ হেভ টু বিলং টু আদাৰ কেটাগৰী লাইক ডিফাৰেঞ্চ PW আছে তাৰপিছত EW আছে যদি নহয় তেনেহ'লে এইটো আমাৰ নালাগে তো ডাইৰেক্টলি আমি ক'ত যাম নেক্সট ষ্টেপলৈ গুচি যাম তো চাওক ইয়াতে আপোনাৰ ডিটেইলছখিনি আহি যাব ছিগনেচাৰখিনি আহি যাব চ' গোটেই ডিটেইলছখিনি আপুনি ইয়াতে পাই যাব ইনফৰমেশ্যন তো গোটেই এনেকৈ তো এতিয়া আমাৰ পে'মেণ্টটো আহিছে কিমান 1050 ৰুপি তো 1050 ৰুপি যদি আমি পে'মেণ্ট কৰোঁ তেতিয়াহ'লে আমাৰ ছাবমিশ্যনটো হৈ যাব তো লাইক ইয়াতে যিহেতু মই পে'মেণ্টটো নকৰোঁ আপোনালোকক জাষ্ট ডেম'হে ইয়াতে দেখালোঁ তো ইয়াতে পে'ড ক্লিক কৰিব তাৰপিছত চাওক কি আহে ইয়াতে অ'কে চ' ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এইটো এইখিনি আহি গৈছে আপোনালোকৰ পে'মেণ্ট অপশ্যনসমূহ আহি গৈছে ইয়াতে UPI বা নেট বেংকিং বা ডেবিট কাৰ্ড যোনটো আপোনাৰ সুবিধা হয় তো সেইটো ছিষ্টেমত পে'মেণ্ট কৰিব কিন্তু আৰু এটা বস্তু যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটি অনলাইন এপ্লাই কৰি আছিলোঁ ফাৰ্ষ্ট পেজটোত তাতে কিন্তু নটিচ এটা আছিলে মই আপোনাৰ হয়তো ইয়াতে আগতে কোৱা নাছিলোঁ ইয়াতে আকৌ কৈ দি আছোঁ আপুনি যদি পে'মেণ্ট কৰাৰ পিছত সেই পে'মেণ্টটো প্ৰচেছ নহয় বা আপোনাৰ ছাকচেছ পইচাটো আপোনাৰ একাউণ্টৰ পৰা ডেবিট হৈ গ'ল বা তাতে পইচাটো যোৱা নাই তাত সেই ছিষ্টেমত কি কৰিব লাগিব ইয়াতে আপোনাৰ অফিচৰ ৱেবছাইটত ইমেইল আছে সেই ইমেইল কৰিব দিছে উইদিন 6 আৱাৰ্ছ আৰু তেওঁলোকে উইদিন 3 or 4 ডেজৰ ভিতৰত সেইখিনি বস্তু চাব আৰু সেই বস্তুটো অনলাইন এপ্লাই যেতিয়া লাষ্ট ডেটটো যেতিয়া পাৰ হ'ব তাৰপিছত যদি আপোনালোকে ইমেইল কৰে কোনো কাম নিদিব চ' সেইখিনি বস্তু মই আগতে দেখিছিলোঁ বাৰু তো সেইটো আগতে কোৱা নহ'ল লাষ্টত কৈ দিলোঁ পে'মেণ্টৰ কৰাৰ টাইমতে কাৰণ এইটো বেছি মনত থাকিব ৰাইট তো আমি সেই বস্তুটো ভালকৈ ল'ব লাগিব যদি পে'মেণ্ট ছাকচেছফুল হ'ল কিন্তু আপোনাৰ পে'মেণ্ট হোৱাৰ পিছতো সেই বস্তুটোখিনি ছাকচেছফুল নেদেখালে তেতিয়াহ'লে আপুনি সেইটো লগে লগে ইমেইল কৰি দিব উইথিন 6 আৱাৰ্ছ অ'কে তো এইখিনি আছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এণ্ট্ৰেঞ্চৰ অনলাইন এপ্লাইৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ তো আপুনি নিজৰ মোবাইলতে বা নিজে কেনেকৈ এপ্লাই কৰিব পাৰে মই নিজৰ মোবাইলতে এপ্লাই কৰি দিছোঁ চ' একদম লাষ্ট ষ্টেজলৈকে এতিয়া জাষ্ট পে'মেণ্ট কৰিলে এতিয়া আপোনাৰ ছাকচেছফুল হৈ গ'ল অ'কে তো আপোনাৰ নিজৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব আৰু যিটো কৈছিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি যিহেতু প্ৰিপাৰেশ্যনছ কৰি আছে চ' সেইকাৰণে আমাৰ এই বুকখন লৈ ল'ব কাৰণ B.Ed মানে পইচা আপোনালোকে জানে B.Ed আজিকালি বহুত পইচা হয় চ' এইখন মিনিমাম এটা প্ৰাইচ দি আপুনি এইখন যদি কিনিব মানে পঢ়িব পাৰে বহুত এটা হেল্প হ'ব আৰু কম্পিটিশ্যনৰ কিমান বহুত কম্পিটিশ্যন আজিকালি ডিব্ৰুগড় ইউনিভাৰ্চিটিতো বহুত চিট মানে বহুতেই কম আছে ক'বলৈ গ'লে এজ কম্পেৰিজন টু গুৱাহাটী ইউনিভাৰ্চিটি অ'কে আৰু এটা কাম কৰিব গুৱাহাটী ইউনিভাৰ্চিটি বৰদলৈ ইউনিভাৰ্চিটি বা আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি চ' এইবোৰ বা তেজপুৰটো হৈ গ'ল সেইটো যদি কৰা নাই আপোনাৰ হৈ গ'ল বাৰু তো যদি সেই ইউনিভাৰ্চিটিসমূহৰ অনলাইন যেতিয়া এপ্লাই কৰিব তাতেও আপুনি এপ্লাই কৰি দিব কাৰণ কি কম্পিটিশ্যন বহুত বেছি নহ'লে আৰু এক বছৰ আপুনি বহি থাকিব লাগিব অ'কে চ' সেইকাৰণে য'ত আপুনি সুবিধাটো পায় য'ত মানে হয়তো কেতিয়াবা কোনটো ইউনিভাৰ্চিটিৰ এক্সাম ভাল হৈ যায় আপুনি নিজেও গম নাপায় চ' সেইকাৰণে দি থাকিব যাতে আপোনাৰ এটা বছৰ লছ নহয়